Welcome and welcome back to my YouTube channel. Aru aji moi sai apunalokor soloi eta travel vlog hoy. Eta bahut dhuniya aru kole anxiety tension sob khatam hua jagaloi goi asu. Aru khun mane dekhisu jagatu bahute dhuniya bahut. Aru eneo video to last loike sai dikile to gom paboe je mu koloi goi asu. Aru jodi ei video to bhal lage please share to kori dibo aru jodi he prothom baro karone mor video to saise please subscribe kori lobo aru tetiale bolo ami goi asu o jeans e pinisu baro kenuka lagise mok comment ot janabo sun hal lagise na baro simple style e korisu to deri nokori bolo ami friends eya narangi aru moi yate logor swali joni lokhi asu karon tai mok iar pura loi jabo karon moi jehetu simi na pao he karone আৰু এতিয়া আমি গৈ আছো ইয়া আৰু জাগাটোৰ নাম্বাৰ কৈ দিও পানী খাইতি হয় গুৱাহাটী পৰা প্ৰায় 7 কিলোমিটাৰ দূৰত মানে নারেঙ্গী পৰা তো পানী খাইতি তাতে এটা বহুত ধুনিয়া মানে বেছি দিন হোৱা নাই আৰু এটা পিকনিক স্পটো হৈছে আৰু গছ আৰু শুটিং মানে শুটিংত দেখাই পাব সাগে আপোনালোকে দেখিলে ভিউটো তো বলক তালৈকে গৈ আছো আজি আৰু চাও কেয়া ৰাস্তাটো একেবাৰে কি সুন্দৰ পৰিবেশ মানে কি কম আৰু পুৰা একেবাৰে প্ৰকৃতিৰ মাজত থকা যেন পাই ইফালে আহিলে তো হে কাৰণে কৈছিলু ন আৰু যত যায় আছে জাগাটো দেখিলে একেবাৰে কি কম আৰু তো এতিয়া আমি পালু আৰু এতিয়া আমি লেফট সাইডৰ ৰাস্তাটোৰে সোমাই দিছো এনেকে চাও আৰু ইয়াতে এখন ৰিজৰ্ট আছে ৰিজৰ্টখনৰ নামটো বাৰু ষ্টান্ট ৰেষ্টুৰেণ্ট আৰু ৰিজৰ্ট তো ইয়া সাইডৰ ৰাস্তাটোৰে আমি এনেদৰে গৈ থাকিলে হল বেছি দূৰ নহয় বুলে পাম আৰু তো চাও ফাইনালি আহি পাই গলো আৰু ইয়াতে এটা মন্দিৰো আছে আৰু ইয়াতে ধুমপান নিষেধ দে তো আপোনালোকে ইয়াতে আহিলে ধুমপান চুমপান নকৰিব তো গাড়ী মানে ডাঙৰ গাড়ী নিব নোৱাৰি কিন্তু বাইক চাইক স্কুটি নিব পাৰি কিন্তু আমি নিয়া নাই তলতে থৈ গৈছোঁ আৰু এতিয়া বলক আৰু ইয়াতে এটা সৰু বস্তি আছে হয় নেপালী মানুহে বেছি আছে আৰু গৰু পালনো কৰে তো জেগাটো আহিয়েই চাওক কিমান ভাল লাগিছে আৰু ওপৰলৈ গ'লে চাগে চাওক একেবাৰে প্ৰকৃতিৰ মাজত থকা যেন লাগে আৰু তো বলক গৈ আছোঁ লাহে লাহে ন তো আহি বহুত ভালেই লাগিছে তো চাওক ফাইনেলি আমি মন্দিৰৰ গেটখনো পালোঁ একেবাৰে সুন্দৰ পৰিৱেশ পূৰা নিৰল নিস্তব্ধ তো আহি চাব কেতিয়াবা আপোনালোকেও আৰু চাওক এয়া পুরা ব্রহ্মপুত্র রিভার ইয়ার পুরা স্টার্ট একদম আর এইটা শিব মন্দির শিব পূজাত চাগে হয়েছিলে তো বলক আমি সেই গছডালের মাজলৈ যাও এতিয়া কিন্তু এইখিনি পরাই যাব মানে মন যোৱা নাই ইমান ধুনিয়া পরিবেশ কি কম আর আপনাদের আহিলে নিজেই গম পাব আর তলত দেখিছো ইয়াতে আজি শুটিংও হয়ে আছে তো পাৰিলে দেখাবলৈ ট্ৰাই কৰিম চাওক প্ৰমুত্ৰ পুৰা ঠাৰ আছে আৰু তো এনেদৰে গৈ আছোঁ লাহে লাহে আৰু লগৰজনীক ভিডিঅ' কৰিবলৈ দিছোঁ আৰু চাওক পুৰা একদম মানে ছানছেটটো দেখিলে বোলে বহুতেই ভাল লাগে কিন্তু আমিতো এতিয়া দেখা নাপাওঁ বাৰু একেবাৰে মানে কি কম আৰু আপোনালোকে আহিলে নিজেই গম পাব পুৰা এটা শান্তিৰ পৰিৱেশ আৰু ফাইনেলি গছডাল হয় আহতৰ যে গছ এডাল আছে হয় শ্বুটিং শ্বুটিঙে আপোনালোকে দেখি পাইছে চাগে তো এতিয়া আমি সেইখনলৈ যাম সেই গছডালৰ ওচৰলৈ তাৰ আগতে ইয়াত চাওক এইডালে গছ য'ত মাটিও নাই বালিও নাই কিন্তু শিলেৰে এই গছডাল আছে আৰু মানে বাৰিষা কালত পানী হয় গছডাললৈকে কিন্তু এতিয়া বৰ্তমান পানী নাই তো সেইকাৰণে এইকেইদিন আপোনালোকে আহিলে ভাল পাব
photo uthilue aru hoy gostale saboloi bohutei bhir kore dala hotor gost TV আপোনালোকে বা শুটিংত দেখাই পায় এই গছডাল তো আজি মই নিশ্চয় করে দেখিলো আর আপোনালোকে আহিব আর কইছুনে এটা হৰু আইল্যান্ডৰ দৰে দেখাত আর আহিলে একেবাৰে যাবৰ মনে না যাব তো হে কাৰণে কৈছিলু যে মই এদিনৰ কাৰণে আইল্যান্ডৰ মাজত আছো Friends, ইমান ধুনিয়া এটা মানে ঠাই আপোনালোকক দেখাইছো তো তার কারণে জলদি জলদি মুকু 1000 সাবস্ক্রাইবার এটা কৰাই দিব আৰু পিছতো বাঢ়ি থাকিব 1000 সাবস্ক্রাইবার টো এতিয়া টার্গেট হয় তো এই কারণে প্লিজ 1000 সাবস্ক্রাইব কৰি দিওক আৰু মৰম দিব বহুত শেয়ার কৰিব ভিডিওটো প্লিজ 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 আৰু চাওক এতিয়া মানুহ আহিবলৈ মানে আৰম্ভ কৰিছে বহুতে মানুহ আহিবলে কিন্তু আজি অলপ কমে হয় আৰু ইয়াতে আজি শুটিংও আছে তো তার কারণে অকমান মানুহ আহি আছে ইতিয়া আৰু আৰু সাউ পুৰা মানে কি কম আৰু মিনি আইল্যান্ডৰ ভিতৰত থকা জানে মোৰ লাগিছে আপোনালোকে প্লিজ এবাৰ আহক আৰু সাউক আৰু কি কম আৰু যদি টেনশন আছে ন এনজাইটি আছে ইয়াতে আহক এবাৰ আৰু মানে সবৰ পৰাই মুক্তি পাব আৰু ইয়াতে যদি অলপ টাইম বহে ইয়াৰে বতাটো খাই ন কি কম আৰু সাউ ভিডিওটো মই অলপ বহুত কৰো তো এতিয়া ময়ো যাও ইয়াৰ পৰা কাৰণ দেৰিয়ে হল আৰু এইফালে সাউ ফন্টি ফলে টিকটক কৰি আছে তো এতিয়া যাবৰটো মন যোৱা নাই কিন্তু উপায় নাই যাবটো লাগিব আৰু এতিয়া বাই বাই দিলো নেকি আৰু এটা নেক্সট ভিডিও লৈ আহিম তো তাৰ কাৰণে প্লিজ মৰম দিব আৰু মটিভেট কৰিব শেয়ার কৰি অলপমান লাইক দি কমেন্টো কৰিব তো আজিলৈ ভিডিওটো ইমানে আকৌ লগ পাম নেক্সট এটা ভিডিওত বাই বাই